নমস্কার, আসাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। আদৰ্শ বিদ্যালয় মাহমৰা চৰাইদেউত খালি হৈছে কেইটামান চাকৰি, আৰু এই চাকৰিসমূহৰ ডিটেইলছসমূহ হৈছে এনেধৰণৰ। পদৰ নাম দিয়া আছে এল ডি এ কাম একাউণ্টেণ্ট, পদৰ সংখ্যা দিয়া আছে এটা। ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব বি কম ডিগ্ৰী লাগিব উইথ মিনিমাম 50% মাৰ্কছ, লগতে টেলিৰ নলেজ লাগিব। মাহিলী দৰমহা দিয়া আছে 15,000 পাৰ মান্থ আৰু 3% এনুৱেল ইনক্ৰিমেণ্ট। এজ লিমিট কেণ্ডিডেটজন মিনিমাম 18 ইয়াৰ্ছ হ'ব লাগিব আৰু 45 বছৰতকৈ বেছি হ'ব নালাগিব, আৰু এজৰ কাট অফ ডেট হ'ব জানুৱাৰী 2023। নেক্সট আহিছে গ্ৰেড ফ'ৰ পদ। গ্ৰেড ফ'ৰৰ পদৰ সংখ্যা দিয়া আছে 2টা। ইয়াৰ বাবে অৰ্হতা লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ। মাহিলী দৰমহা হ'ব 8,000 টকা ফিক্সড আৰু 3% এনুৱেল ইনক্ৰিমেণ্ট থাকিব। এজ লিমিটটো ছেম দিয়া আছে এল ডি আৰ লগত। নেক্সট পদ আছে ক্লিনাৰ, ডেইলি ৱেক বেচিছ। নেক্সট পদটো দিয়া আছে ক্লিনাৰ বা চাফাই কৰোতা, এইটো ডেইলি হিচাপত হ'ব, হাজিৰা ছিষ্টেম বুলি ধৰিব পাৰি। ইয়াৰ বাবে পদৰ সংখ্যা দিয়া আছে 8টা। অৰ্হতা দিয়া আছে অষ্টম শ্ৰেণী উত্তীৰ্ণ, আৰু ইয়াৰ যিটো দৰমহা আছে দৰমহাটো হ'ব ৰেগুলাৰ 250 টকাকৈ। 250 টকাকৈ মাহিলী 30 দিন পূৰণ কৰিলে বা 16 বাৰকেইটা পূৰণ কৰিলে যিমান হয় সেইমতে হ'ব। ইয়াতে ইম্পৰ্টেণ্ট নোট কেইটামান দিয়া আছে। এংগেজমেণ্ট অফ এল ডি এ কাম একাউণ্টেণ্ট এণ্ড গ্ৰেড ফ'ৰ চেল বি কণ্টেকচুৱেল ইন নেচাৰ। এল ডি এ আৰু একাউণ্টেণ্ট, এল ডি এ কাম একাউণ্টেণ্ট আৰু গ্ৰেড ফ'ৰৰ পদটো কণ্টেকচুৱেল হ'ব, আৰু ইনিচিয়েলি আৰম্ভণিতে 11 মাহৰ বাবে কণ্ট্ৰেক্ট ছাইন কৰা হ'ব আৰু ছেটিছফেক্টৰী পাৰফৰ্মেঞ্চৰ ওপৰত এই চাকৰিকেইটা এক্সটেণ্ড কৰা হ'ব। আৰু যিটো ক্লিনাৰ পদ আছে এইটো ডেইলি বেচিছ হ'ব, অৰ্থাৎ ৰেগুলাৰ ছিষ্টেমত পইচাবিলাক দিব। এতিয়া হ'ল আবেদন কেনেদৰে কৰিব, হাউ টু এপ্লাই। কেণ্ডিডেট ৰিকুৱাৰ টু এপ্লাই ইন ষ্টেণ্ডাৰ্ড ফৰ্ম এলং উইথ চেল্ফ এটেষ্টেড কপিজ অফ অল একাডেমিক চাৰ্টিফিকেট, মাৰ্কশ্বিট এণ্ড আদাৰ টেষ্টিমনিয়েলছ। ইয়াতে দিয়া আছে যে যিসকল কেণ্ডিডেটে আবেদন কৰিব বিচাৰিছে সেই কেণ্ডিডেটসকলে এছাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব লাগিব, লগতে চেল্ফ এটেষ্টেড কপি যিবিলাক আছে একাডেমিক চাৰ্টিফিকেট মাৰ্কশ্বিট এইবিলাক লগত গাঁঠি দিব লাগিব। কি কি ডকুমেণ্টছ লগত গাঁঠি দিব লাগিব ইয়াত তলত ছিৰিয়েল নাম্বাৰ ৱাইজ উল্লেখ কৰা আছে। প্ৰথমতে দিয়া আছে 2 কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ, চেল্ফ এটেষ্টেড হ'ব। নেক্সট দিয়া আছে আই ডি প্ৰুফ যেনে পান কাৰ্ড, ভোটাৰ আই ডি, আধাৰ কাৰ্ড এনেকুৱা। নেক্সট দিয়া আছে এজ প্ৰুফৰ কাৰণে মেট্ৰিকৰ এডমিট বা পাছ চাৰ্টিফিকেট। 4 নম্বৰ দিয়া আছে গ্ৰেজুৱেশ্যন এণ্ড কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট ফৰ দ্য পোষ্ট অফ এল ডি এ কাম একাউণ্টেণ্ট। 5 নম্বৰ দিয়া আছে হায়াৰ ছেকেণ্ডেৰী পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট ফৰ দ্য গ্ৰেড ফ'ৰ পোষ্ট, চতুৰ্থবৰ্গৰ পদৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট। 6 নম্বৰ দিয়া আছে ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সেঞ্জত নাম ৰেজিষ্টাৰ কৰা চাৰ্টিফিকেটখন দিব লাগিব। আৰু ছাবমিট কৰা লাষ্ট ডেট দিয়া আছে 15 মে 2023। এতিয়া হ'ল এপ্লিকেশ্যনখন কেনেদৰে ক'ত ছাবমিট কৰিব। এপ্লিকেশ্যনখন ছাবমিট কৰিবলৈ হ'লে কেণ্ডিডেটসকলে ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ চৰাইদেউ, ডেপুটি কমিশ্যনাৰ অফিচত, চৰাইদেউৰ ডেপুটি কমিশ্যনাৰ অফিচত যিটো এটা ড্ৰপ বক্স থাকিব আৰু সেই ড্ৰপ বক্সত জমা দিব লাগিব। তলত কেইটামান পইণ্টছ নোট কৰিবলৈ দিছে, দ্য কেণ্ডিডেটৰ এডভাইছটো ছাবমিট ছেপাৰেট এপ্লিকেশ্যন ফৰ ইটছ পোষ্ট, অৰ্থাৎ যদি কোনোবাই 2টা পোষ্টত আবেদন কৰে তেতিয়াহ'লে বেলেগ বেলেগ এপ্লিকেশ্যন ছাবমিট কৰিব দিছে। আৰু 2 নম্বৰ পইণ্টটো দিয়া আছে যদি কিবা কাৰণত ফল্ছ ষ্টেটমেণ্ট বা ফল্ছ কিবা ডকুমেণ্ট ছাবমিট কৰে সেইবিলাক এপ্ৰপ্ৰিয়েট একশ্যন লোৱা হ'ব বুলি লিখা আছে। বাকী 3 নম্বৰ ইম্পৰ্টেণ্ট নহয়, 4 নম্বৰ নহয়, 5 নম্বৰটো ইম্পৰ্টেণ্ট পইণ্ট হয়। কি দিছে, দ্য পোষ্ট এপ্লাইড ফৰ মাষ্ট বি ক্লিয়াৰলি ৰিটন ইন দ্য টপ অফ দ্য এনভেলপ। যিটো পদত আবেদন কৰিব সেই পদটোৰ এনভেলপৰ ওপৰত ক্লিয়াৰলি উল্লেখ কৰা থাকিব লাগিব।